আঞ্জলি ছাত্ৰ সংঘ তথা গুৱাহ বাসীৰ শ্ৰদ্ধা আৰু মৰম যাচিবৰ কাৰণে আহ্বান জনাইছো। আমি আমন্ত্ৰণ জনাইছিলোঁ এই শোভাযাত্ৰাত অংশগ্ৰহণ কৰিবৰ কাৰণে অসমৰ উদীয়মান অভিনেতা আমাৰ আটাইৰে মৰমৰ সুব্ৰত দেউৰী ডাঙৰীয়াক আমন্ত্ৰণ জনাইছিলোঁ। তেখেতে আহি আমাৰ মাজত উপস্থিত হৈছেহি। তেখেতৰ এখনি ফুলাম গামোচা আৰু এটি ফুলাম জাপিৰে আমাৰ সম্বৰ্ধনা জ্ঞাপন কৰিবৰ কাৰণে উদযাপন সমিতিৰ কৰ্মকৰ্তাসকলক আহ্বান জনাইছোঁ। ইয়াৰ পিছতে আমি আমাৰ মাজত উপস্থিত থকা সন্মানীয় অদ্ভুত সদৌ ধেমাজি জিলা ছাত্ৰ সংঘৰ উপদেষ্টা দিৱস শৰ্মাদেৱক এই অনুষ্ঠানটো উদ্বোধন কৰিবৰ কাৰণে আহ্বান জনাইছোঁ। ভোগামুখ আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত অনুষ্ঠিত হোৱা 39 সংখ্যক কেন্দ্ৰীয় বহাগী বিদায় সন্মিলনৰ মূল আকৰ্ষণ আজি সাংস্কৃতিক শোভাযাত্ৰাত উপস্থিত থকা অসমৰ মহামৰী অভিনেত্ৰী সকলোৰে মৰমৰ এম পি দাস ডাঙৰীয়ানী, আমাৰ মাজত উপস্থিত থকা অসমৰ জনপ্ৰিয় অভিনেতা সুব্ৰত দেউৰী ডাঙৰীয়া, বিহু উদযাপন সমিতিৰ সন্মানীয় সভাপতি প্ৰবীণ চেতিয়া ডাঙৰীয়াকে প্ৰমুখ্যে কৰি বিহু উদযাপন সমিতিৰ সন্মানীয় বিষয়ববীয়া কৰ্মকৰ্তাসকল, এই সাংস্কৃতিক শোভাযাত্ৰা কাৰ্যসূচীত উপস্থিত থকা এই গোগামুখ আঞ্চলিক ছাত্ৰ সন্থাৰ সন্মানীয় উপদেষ্টা তথা সদৌ ধেমাজি জিলা ছাত্ৰ সন্থাৰ সন্মানীয় উপসভাপতি ঋতুপৰ্ণ কোচ ডাঙৰীয়া, আমাৰ মাজত উপস্থিত থকা গোগামুখ আঞ্চলিক ছাত্ৰ সন্থাৰ সন্মানীয় সভাপতি আদান সম্পাদকে প্ৰমুখ্যে কৰি ইয়াত উপস্থিত থকা ধেমাজি মহকুমা ছাত্ৰ সন্থাৰ সন্মানীয় সভাপতি অৰবিন্দ গগৈ ডাঙৰীয়া, ধেমাজি জিলা ছাত্ৰ সন্থাৰ সন্মানীয় বিষয়ববীয়া কৰ্মকৰ্তাসকল, আমাৰ লগত সহযোগ কৰি অহা ধেমাজি আঞ্চলিক ছাত্ৰ সন্থাৰ সন্মানীয় বিষয়ববীয়া কৰ্মকৰ্তাসকল, এই অঞ্চলৰ পৰাই গৈ ধেমাজি জিলা ছাত্ৰ সন্থাক এসময়ত বলিষ্ঠ নেতৃত্ব প্ৰদান কৰা আমাৰ সকলোৰে শ্ৰদ্ধাৰ জিতু বৰা ডাঙৰীয়া, সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰাক্তন ৰাজ্যিক কাৰ্যনিৰ্বাহকৰ সদস্য দীপক বৰগোহাঁই ডাঙৰীয়াকে প্ৰমুখ্যে কৰি